দেখিলে তো পুতনা মোৰ ভন্টিয়ে হয় তো তাই খুলিম তাই মানে নাচি কৰি কেনেকুৱা লাগিলে এয়া আছে তাই নামটো কব পুনা মনামিকা গায়ন আৰু তোমাৰ কেনেকুৱা লাগিলে মানে পুতনাৰ ভাওত কৰি পেলাই মোৰ এটো নিত্য প্ৰথম বুলিয়ে নহয় মই দাৰাৰ চেনেলত পাব আগতেও মই কৰিছো মানে যোৱা বছৰ কৰিছো বহুত ভাল ৰেসপন্স পাইছো আপোনালোকৰ হয় কে মই আপোনালোকক জনাবলৈ বিচাৰিছো একে টক সকলে মৰম দিয়ক আৰু লগতে মোকো আশীৰ্বাদ দিয়ক তাই ডান্সটো চাই কেনেকুৱা পালে আপোনালোকে কমেন্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব আৰু যদি চাবলৈ বিচাৰে নেক্সট আৰু তাই বেলেগ বেলেগত নাচিব মই আপোনালোকক ভিডিঅ' কৰি দেখাম মানে থেংক ইউ ভাল লাগিলে